আপোনাৰ পূজাৰ পৰা মই এতিয়ালৈকে হেৰি 25 টন দিলোঁ কেঁচা। খেতি কৰি কৃষকে ল'লে নতুন গাড়ী, ৰিক্স নল'লে কাম নাই, প্ৰতিটো ক্ষেত্ৰত ৰিক্স ল'ব লাগিব। এতিয়া আপুনি যদি ভাবিব মই 7 লাখ বা 5 লাখ বা 6 লাখে খৰচ কৰি দিম, উঠিব নাই, উঠিব নাইটো যদি আপুনি আগত ভাবে তেতিয়া আপুনি আগবাঢ়ি যাব নোৱাৰে। কৰি চাব লাগিব, তাৰপিছতে আপুনি গম পাব যে মোৰ উঠিব নাই নুঠে। এতিয়া ময়ো ভাবিছিলোঁ প্ৰথমে লছ হ'ব নেকি, মই আকৌ ভাবিলোঁ লছ হ'লে হ'ব আৰু, ৰিক্স ল'লোঁ। প্ৰথমে 1 বিঘা কৰি 4.5 লাখ টকা পাইছোঁ, সেই সোৱাদটো পাহৰিব পৰা নাই, সেইটো কাৰণে আৰু লগাই দিলোঁ। এতিয়া আৰু হৈ গ'ল, এতিয়া 2 বছৰ মোৰ চিন্তা নাই আৰু, এতিয়া মূল আহিলে যেতিয়া আৰু কৃষক মহম্মদ অজগৰ আলী খেতি কৰি এখন গাড়ী কিনিলে। আছে মোৰ লগত এফালে অজগৰ আলী দা, নমস্কাৰ, স্বাগতম জনাইছোঁ। তেখেতৰ অমিতাবাৰীত আছোঁ, য'ত তেওঁ প্ৰায় 5000 জোপা অমিতা লগাইছে, আৰু সেই অমিতাই তেখেতে খুব ধুনীয়াকৈ, এতিয়াও আহিছে গাড়ী দুখন য'ত তেখেতলোকে অমিতা লোড কৰি আছে। এদিনত কিমান হাইছ কোৱান্টিটি হিচাপত আপুনি বিক্ৰী কৰিছে? মই 72 কুইণ্টেললৈকে দিছোঁ। 72 কুইণ্টেল, 72 কুইণ্টেল মানে হ'ল 7200 কেজি অমিতা। এদিনতে ইমানখিনি ওলাই যায় নে? ওলাই যায় মানে ওলোৱাটোতো আপুনি ধৰি লওক যিমান বিচাৰে সিমান ওলাব, কিন্তু এদিনত মই সিমানটো চিঙি পেলাই হাইছ দিছোঁ আৰু। অ'কে, আজিৰ ডেটত অমিতাৰ দৰ প্ৰায় 10 টকা প্ৰতি কেজিত তেওঁলোকে হ'লচেল কৰি আছে কেঁচা অমিতা। আৰু পকা অমিতাৰ আজিৰ ডেটত হ'লচেল ৰেটটো কিমান ইয়াতে? 20-22 টকা, 20-22 টকা। সেই টাইপৰ প্ৰডাকশ্যন তেওঁ কৰিছে, আৰু এই ভিডিঅ'টোত আমি সবিশেষ গম পাওঁ কেনেকুৱা চলিছে, কি হৈছে। আগতেও আপোনালোকে তেখেতৰ 2টা ভিডিঅ' দেখিছে, এইটো হ'ল তেখেতৰ 3ৰ্ড ভিডিঅ'। আৰু এটা ভিডিঅ' কৰিব লাগিবনে নালাগে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, য'ত আমি প্ৰফিট আৰু লছৰ কথা পাতিম, কিমান টকা ইনভেষ্ট হৈছিলে, কিমান টকা লাভ হ'ল, সেইখিনি পাতি আপোনালোকক উৎসাহ দিবলৈ ডেফিনেটলি চেষ্টা কৰিম। এই ভিডিঅ'টোতে কৃষকজনৰ নাম্বাৰ দিছোঁ, তাতে আপোনালোকে যোগাযোগ কৰি লওক আৰু সবিশেষ তেওঁৰ বিষয়ে আপোনালোকে জানিব পাৰিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি কমপ্লিট ব্যৱসায়টোৰ বিষয়ে পাতোঁ, অমিতা ব্যৱসায়টো কেনেকুৱা চলিছে। আৰু এইফালে অমিতা পঠাই আছে, কেনেকুৱা দৰ পাইছে এতিয়া, আৰু কিমান কিমান পঠালে, ক'লে পঠালে? বা এতিয়া অলপ মাৰ্কেটটো বেয়া যদিও ভালেই আছে ৰেটটো। হয়, আৰু আপোনাৰ এতিয়া মোৰ বৰপেটা যায়, তাৰপিছতে নাগালেণ্ডো গৈছে, হয়, আপোনালোকৰ শিৱসাগৰ চাইডেতো গৈয়ে থাকে, হয়, তাৰপৰা আপোনাৰ এইটো শিলিগুৰি গৈছে, শিলিগুৰিলৈকে, শিলিগুৰি গৈছে, অঁ, তেনেকৈ বহুত দূৰ দূৰ গৈছে মানে। অ'কে, অসমৰ, আমাৰ অসমৰ প্ৰায় জেগাতে গ'ল আৰু বাহিৰতো গ'ল, বাহিৰতো গ'ল। আৰু গাড়ীখনৰ কাৰণে বিশেষকৈ কংগ্ৰেচুলেশ্যন থাকিলে, খেতি কৰি থকাটো বহুত দিন হ'ল, খেতি কৰিয়ে গাড়ীখন লৈছে, তো সেইকাৰণে সেইটো বুলি নহয়। আৰু আমি অমিতাৰ বিষয়ে জানিব পাৰিম, এইখিনি অমিতা লগোৱা হৈছিলে আপোনাৰ কেতিয়া? মাৰ্চৰ 8 তাৰিখে লগাইছে, মাৰ্চৰ 8 তাৰিখ। আজি হ'ল 1 নৱেম্বৰ, মানে 1 নৱেম্বৰলৈকে আজি সময় হ'ল কিমান, 8 মাহ হৈ গ'ল, আৰু এতিয়াও অমিতা চক ক'বলৈ ভাষাই নাই, মানে কেনেকুৱা কি হৈছে এয়া চক, বাপৰে, একদম এনেকুৱা এনেকুৱা অমিতা, বহুত লম্বা এইটো আছে না, আগলৈ বোলো, হাঁ বলক বলক, কওকচোন অমিতা, বজাৰখন আপুনি কেনেকৈ পালে? একচুৱেলি খেতি কৰাটো সকলোৱে দেখা যায়, কিন্তু বজাৰখনৰ ক্ষেত্ৰত বহুখিনি অসুবিধা মানে আপোনালোকে আহিলে মানে আপোনালোকৰ চেনেলৰ যোগেদি, অঁ, মই বেছি কাষ্টমাৰ পাইছোঁ আচলতে, কি কয় হেৰি আপোনালোকৰ ভিডিঅ' চাই, অঁ, যে কয় প্ৰাঞ্জলদাৰ ভিডিঅ' চালোঁ, জীৱন আৰু সংস্থাপনত আপোনাৰ চালোঁ, তেনেকৈ মানে মোক বহুত কাষ্টমাৰ আপোনাৰ সেইটো যোগেদি আহিছোঁ। বৰপেটালৈ বেছি গৈছে, 5 টন 5 টন গাড়ী যায় বৰপেটা, 5 টন 5 টন মানে 50 কুইণ্টেল, মানে 500 কেজি, হয়, 500 কেজি, 5000 কেজি, অঁ, 5000 কেজি, 500 কেজি হ'লেতো 5 কুইণ্টেলে হ'ব, 5000 কেজি একেলগে, হয়, বাপৰে। মোৰ ভিডিঅ'ৰ পৰা বা এখন যদি মই মাৰ্কেট দিব পাৰিছোঁ, যিটো মোৰ সঁচাকৈ এটা উদ্দেশ্য থাকে যে ভিডিঅ'বিলাকত কৃষকজনক এখন মাৰ্কেট আমি প্ৰদান কৰিব পাৰোঁ, গতিকে এই কথাষাৰ শুনি কিন্তু ভাল লাগিলে যে আপুনি সেইষাৰ কথা ক'লে। আৰু আপোনালোকলৈ এই ভিডিঅ'বিলাক বা কৃষকজনৰ ভিডিঅ'বিলাক আমি শ্বেয়াৰ কৰাটো বিচাৰোঁ, কিয় এই মাৰ্কেটখন আমি যাতে তেওঁলোকক দিব পাৰোঁ। আৰু এতিয়া আমাৰ অসমৰ বহু কৃষক আপোনাৰ ভিডিঅ' চাই পেলাই নি মোৰ পৰা পুলি বহুত বুকিং কৰিছে, হয়, এতিয়া মোৰ ওচৰত মানে প্ৰায় 50-60 হাজাৰ পুলি বুকিং আছে, 50-60 হাজাৰ অমিতা পুলি, অমিতা পুলি বুকিং আছে, তাৰপিছত ভোট জলকীয়া পুলি বুকিং আছে, বঢ়িয়া, মানে কৃষকসকলে এতিয়া লখিমপুৰ, ধেমাজি, লালুক তেনেকুৱা তেনেকুৱা জেগাৰ 1800-2000 পুলি মোৰ ওচৰত বুকিং কৰি কৰি থৈছে, আগধন দি। অ'কে, কেতিয়া অমিতা পুলি ওলাব? মই জানুৱাৰী-ফেব্ৰুৱাৰীত তেখেতসকলক দিম বুলি ভাবিছোঁ, জানুৱাৰী-ফেব্ৰুৱাৰীত যেতিয়া মানে খেতিটো বেছি ভাল হয় আচলতে তেনেকুৱা সময়ত মই দিম বুলি ভাবিছোঁ এই পুলিখিনি। এতিয়া এই অমিতা খেতি আপোনাৰ এতিয়া 8 মাহ হৈছে, আৰু কিমান দিনলৈকে থাকিব? 2 বছৰ চলিব বুলি কৈছোঁ, 2 বছৰ চলিব। আজি ডেটত 1 নৱেম্বৰত কেঁচা অমিতাৰ দামটো কিমান এতিয়া? আপোনাৰ
প্রায় 10 টকা মানকে গৈ আছে 10 টকা মানকে গৈ আছে আৰু ধৰি লওক পোকা অমিতা পুকি আছে পোকা অমিতা 20 25 টকাৰ ভিতৰত বেপাৰিয়ে নি আছে বজাৰটো অলপ বেছি হ'ব বজাৰ বেছি হৈ আছে আৰু পুৰা সৰাই চিকৰি মাটো শুনি আছে সৰাই আপোনাৰ ডেইলি 4.5 কুইণ্টেলকে খাই দিছে অমিতা মই খেদৱাৰা খাবলৈ দিছে খাই থাকক বাপৰে আৰু অমিতাৰ সাইজ আপোনালোকে দেখিছে কিমান কিমান ডাঙৰ এই ব্ৰিডটো কি কি আছে ৰেড লেডি প্ৰজাতি আৰু এফালৰ পৰা আমি চাওঁগে এফালৰ পৰা মানে পূজাৰ সময়ত বৰষুণত বহুত গছৰ অভাৱৰ কাৰণে হাউলি গ'ল এই হাউলি যোৱাৰ কাৰণে যিবিলাক গছ হাউলি গৈছে সেইবিলাক গছৰ কেঁচা অমিতাটো মই ছিগি আছো ওকে হাউলি যোৱা গছৰ পৰা ছিঙি আছে এইবিলাক গছ হাউলি গৈছিলে যে ন এতিয়া মেইনটেনেঞ্চ কি চলি আছে আপোনাৰ মেইনটেনেঞ্চ এতিয়া অকল এই চিঙা খৰচটোৱে আৰু বেলেগ আৰু খৰচ নাই বাকী একো কৰিব লগা নাই খৰচ নাই ওকে বা বেমাৰ বাজাৰ একো কিবা না বেমাৰটো হৈ থাকে আৰু তেনেকৈ আকৌ বতৰো ভাল হ'লে ৰিকভাৰী হৈ যায় ইয়াত ইমান মানে এইটো খেতিটোত আপোনাৰ লাগি থাকিব নালাগে এতিয়া মানে বিকাৰ বাহাদুৰী আৰু এতিয়া যিমান বিকিব পাৰে এতিয়া মাৰ্কেটখনটো ইয়াৰ পৰা আহিলে তাৰ লগতে আৰু ধৰি লওক আপুনিতো সেইদিনা শুনিছিলে 8 টন সেইদিনাখন 7 টন 7 টন ক'ত দিলে 7 টন এইটো বৰপেটা গৈছিলে বৰপেটা গৈছিলে ওকে আৰু সেই কোম্পানী চোম্পানী ক'ৰবাত দিয়া হৈছে নি এতিয়া কোম্পানী তেনেকৈ দিয়া নাই মানে বেপাৰীয়ে লৈ আছে বেপাৰীয়ে লৈ আছে ন লৈ আছে 5 টন 5 টন লৈ লয় গাড়ী আপোনাৰ পূজাৰ পৰা মই এতিয়ালৈকে হেৰি 25 টন দিলোঁ কেঁচা 25 টন কেঁচা দিছোঁ বাপৰে এতিয়া অকণমান আৰু মানে ডিটেইলকৈ কেলে কোনোবাই যদি প্ৰথমে ভিডিঅ'টো চাইছে কেনেকৈ ৰুইছিলে কিমান ডিষ্টেঞ্চত ৰুইছিলে সেইখিনি বিষয়ে জনাই দিয়ক প্ৰথম এতিয়া মই এইটো 6 ফুট আৰু 7 ফুটকৈ ৰুইছিলোঁ লাইনটো 7 ফুট পুলিটো পুলি 6 ফুট অ'কে আৰু কেতিয়া আপুনি পুলিকেইটা পচাইছিলে বা পুলি তেওঁলোকে আপুনি এতিয়া পচাব পাৰো কিন্তু নৰ্মেলি ধৰি লওক ওচৰতে ধৰি লওক 10টা পুলি লগাব বিচাৰিছে কেনেকৈ লগাব তেওঁ গাঁতটো কিমানমান খান্দিব লাগিব 2 ফুট 2 ফুট খান্দি তাত 20 কেজিমান গোবৰ দি পুলিটো ৰুব পাৰিব মাটি মিলাই পেলাই ইয়াত 2 ফুট 2 ফুট গাঁতটো খান্দিব লাগিব এইটো গছটো আছে নহয় ইয়াত পুলিটো ৰুইছোঁ এইটো 2 ফুট 2 ফুট এনেকৈ স্কুৱাৰ খান্দি তাতে 20 কেজিমান গোবৰ দি দিব আৰু যিটো খালি থাকি যাব এই গাঁতখনৰ মাটিটো দি আপুনি তাত মিহলাই পেলাই পুলিটো ৰুই পেলাই পানী অলপ ঢালি দিলে পুলিটো তাত ছেটিং হৈ যাব অমিতা ৰোৱাৰ একদম পাৰফেক্ট টাইমটো কেতিয়া ৰুব লাগে মানে ফেব্ৰুৱাৰীত ৰুলে ভাল আৰু ফেব্ৰুৱাৰীত তেতিয়া লাহে লাহে গৰমটো আৰম্ভ হৈ যায় গ্ৰ'থটো ভাল হয় ফেব্ৰুৱাৰীত লগালে কেতিয়ালৈকে প্ৰডাকশ্যন আপোনাৰ 5 মাহত আপুনি বিকিব পাৰিব 4.5 মাহত বহু ক্ষেত্ৰত এটা বস্তু দেখা যায় যে মানুহে বজাৰখনৰ কথালৈ ভয় কৰি অমিতা খেতি এনেকৈ নকৰে কিন্তু চাওক তাৰ বিপৰীতে অজগৰ দাই সেই ৰিস্কটো ল'লে আৰু সেই ৰিস্কটো লোৱাৰ কাৰণে আজি এই পৰ্যায় পাইছেগৈ দেখিছেনে গোটেই অসমতে তেওঁ অমিতা গৈছে আৰু তেওঁ তেতিয়াই গৈছিলে গোটেই অসমক অমিতা খুৱাম বুলি আৰু 5000 জোপা গছৰ পৰা অমিতা এজোপা গছত আপোনালোকক মই কাউণ্টিং কৰি দেখাওঁ কোনজোপা এই পিছফালৰ জোপাই দেখাইছোঁ চাওক একেবাৰে যদি আপুনি কাউণ্ট কৰিবলৈ যায় ইয়াতে 1 2 3 4 ছিঙা হ'ল ন এইখিনি ছিঙিলে মই এতিয়া থকাকৈ থকাটো কথা কৈছোঁ 1 2 3 4 5 6 7 8 9 10 11 12 20টা বেছি আছে ওপৰলৈকে ওপৰলৈতো আছে মেচিয়ৰতে 20টা হৈ আছে কোনো কোনো গছততো এইজোপাত আৰু বেছি আছে সেইজোপাত চাওকচোন বাপৰে এইজোপাত আই বাপৰে এইজোপা গছত অমিতা চাওকচোন এজোপা গছে এতিয়া অমিতা কিমান দিব পাৰে বুলি ক'লে চাওক 10 টকা দাম হ'ব আপোনাৰ 1 কুইণ্টেলৰ পৰা 1 কুইণ্টেল 20 কেজি কৈছিলোঁ আৰামত হ'ব এতিয়া এইটো এই 8 মাহতে এইটো আৰু এতিয়া 2 বছৰৰ কথা কৈছিলোঁ 2 বছৰ ৰাখিম বুলি বাকীটো আপোনাৰ এতিয়া 16 মাহ আছে হাতত আপোনাৰ টোটেল খৰচ কিমান হৈছিলে এতিয়ালৈকে 6 লাখমান হৈছিলে খৰচ আৰু এতিয়ালৈকে কিমান ৰিকভাৰী হৈছে আজি সেইটোতো মই হিচাপ কৰা নাই এনেই আপোনাৰ খৰচ চৰচ লাভৰ অংশত গ'ল লাভৰ অংশত আহি গ'ল এই বাগানখনৰ আৰু এটা ভিডিঅ' কৰিব পৰা যাব কাৰণ কিয় তাত আমি এই কনচেপ্টটো পাতিম যে কিমান টকা তেখেতৰ আল্টিমেটলি খেতি কৰি লাভ হ'ল খেতি কৰি কিমান টকা তেওঁ পালে এতিয়ালৈকে তেওঁ 6 লাখ টকা খৰচ কৰি অলৰেডি লাভৰ ঘৰত আহিলে ভিডিঅ'টো আপোনালোকক প্ৰস্তুত কৰি দেখুৱাৰ উদ্দেশ্যই হ'ল যে মটিভেশ্যন আৰু অলপমান ইনফৰ্মেশ্যন য'ত আমি কৃষকজনক আপোনালোকৰ লগত পৰিচয় কৰি দিব পাৰোঁ আৰু লগতে তেখেতক মাৰ্কেট এখন দিব পাৰোঁ আৰু আপোনালোককো অকণমান দেখাব পাৰোঁ যে এনেকুৱা কাম এটা কৰিছে এনেকৈও মানুহ কৰিব পাৰে মাটিখিনি আপোনাৰ নে মাটিখিনি আপুনি লিজত লৈছিলে লিজত লৈছিলোঁ সেয়া মই সেইটো জানো সেইকাৰণে মই সুধিছোঁ যে মাটিখিনি তেখেতে লিজত লৈ এই কামটো কৰিছে চাওক মন থাকিলে চব হ'ব যদি মন নাথাকিলে একো নহয় হয়নে অজগৰা কি কয় হয় অজগৰাই কৈছে ইয়াত বোলে কম লাগি আছে আৰু বেছি লগা গছ আছে তলৰ পৰা 13 বিঘা মাটিত মানে টোটেল 13 বিঘা মাটি আছিলে ন আপোনাৰ একদম চব মানে এনেকুৱা অৱস্থাত লাগি আছে আপোনালোকে নিজে চাওক ভাবিলে আপোনালোকে লাগিব এখন সপোনৰ বাৰী অমিতা সঁচাকৈ কৈছোঁ চাওক
বাপরে কিমান মান গছ আপনার রিসেন্ট হেৰি হৈছিল বুলি কলে আপনি পাঁচখন গছ ভাগি গল পাঁচখন গছ ভাগিছে পূজার দিনাখন বৰকুণ যেতে দিলে ওয়েদার টু ইতিয়ার হলক এবাৰ টু ঠান্ডা আগতে আহিলে কিবা দিগদার হৈছে নিবা অসুবিধা এতিয়া লাগে হোৱা নাই একো হোৱা নাই ন বেমাৰ আজাৰ কাৰণে অকমান কি কৈছে এই বিষয়ে জানো বেমাৰ আজাৰ মানে কি বেমাৰ আপোনাৰ এটো যেটো পাৰ্টটো দেখিছে কোন কোন ফাংগাস লাগিছে এই বৰকুণ বেছি হৈ থকাৰ কাৰণে বৰকুণটোৰ কাৰণে হৈছে ইয়াতে মই এম ষ্টাৰ টপ বুলি দৰৱ এটা আছিলে এম ষ্টাৰ টপ অকে এটো সিজেন্টা কোম্পানীৰ হয় মই ড্ৰোন দি স্প্রে কৰাইছিলোঁ আসলে হয় সেইটো এতিয়া আকৌ মাৰি দিব নেকি আকৌ মাৰি দিম অকে এই বেমাৰ কভাৰ হৈ যাব এই বেমাৰটোৰ কাৰণে গম পালে নহয় কোনটো মাৰে তেখেতে ইয়াতেতো তেখেতৰ নাম্বাৰটো দিয়াই আছে আপোনালোকে তেওঁৰ লগত কথা পাতি ডিটেইলখিনি পাতিব পাৰিব কিন্তু ৰেফাৰেন্সৰ কাৰণে জনাই দিলোঁ যে এইটো বস্তু এনেকুৱা দৰৱৰ স্প্ৰে কৰোঁতে ড্ৰোন দি আপুনি স্প্ৰে কৰিলে বা দৰৱৰ কষ্টখিনি কেনেকুৱা বহুত বেছি নেকি নেকি এইটো অলপ কষ্টলি হ'ব হয় নেকি হয় অকে এইটো 100 গ্ৰামত প্ৰায় 600 মান টকা আহিব 100 গ্ৰামত প্ৰায় 600 আৰু কিমান মান গছ মাৰিব পাৰিব আপোনাৰ এইটো পাৰ লিটাৰ 1 গ্ৰামকৈ দিব পাৰে কিমান মান এৰিয়াত মাৰিব পাৰিব 100 গ্ৰামে আপোনাৰ প্ৰায় 3 বিঘামান হৈ যাব 3 বিঘা আপোনালোকে কৰিলে 3 বিঘাত মাৰিব পাৰিলে বহুত সাহসকণ কেনেকৈ ল'লে ৰিস্কটো লোৱাৰ কথা পাতিম যে কৃষকেও ব্যৱসায় যিহেতু এইটো ব্যৱসায় চাওক ৰিস্কটো ল'ব লাগিব মই আগতো ভিডিঅ'ত কৈছোঁ আপোনাৰ ৰিস্ক নল'লে কাম নাই প্ৰতিটো ক্ষেত্ৰত ৰিস্ক ল'ব লাগিব এতিয়া আপুনি যদি ভাবিব মই 7 লাখ বা 5 লাখ বা 6 লাখে খৰচ কৰি দিম উঠিব নাইটো যদি আপুনি আগত ভাবে তেতিয়া আপুনি আগবাঢ়ি যাব নোৱাৰে কৰি চাব লাগিব তাৰপিছতে আপুনি গম পাব যে মোৰ উঠিব নাই নুঠে এতিয়া ময়ো ভাবিছিলোঁ প্ৰথমে লছ হ'ব নেকি মই আকৌ ভাবিলো নহয় লছ হ'লে হ'ব আৰু ৰিস্ক ল'লোঁ প্ৰথমে 1 বিঘা কৰি 4.5 লাখ টকা পাইছোঁ সেই সোৱাদটো পাহৰিব পৰা নাই সেইটো কাৰণে আৰু লগাই দিলোঁ এতিয়া আৰু হৈ গ'ল এতিয়া 2 বছৰ মোৰ চিন্তা আৰু এতিয়া মূল আহিলে যেতিয়া আৰু ৰিস্ক ল'ব লাগিব আপুনি যে অকল ব্যৱসায়ত বা অকল আপোনালোকে এই পঢ়া শুনাত যেনেকৈ ৰিস্ক থাকে চাকৰি এটাৰ বাবে আপোনালোকে ৰিস্ক লৈছে পঢ়িছে তেনেকৈ সকলো ক্ষেত্ৰতে ৰিস্ক থাকে খেতিটো ৰিস্ক থাকে বেমাৰো হ'ব পাৰে ধৰি লওক কেতিয়াবা কি হয় এনেকুৱা হয় বহুত জেগাত দেখিছোঁ যে গছত প্ৰডাকশ্যনে নাহে বানপানী হৈ যায় আপোনাৰ এডৰা মাটি বানপানী সোমালে সেইখিনি থাকিব সেইটো ডে টু ডে ৱৰ্ক হয় আৰু খেতি কৰি গ'লে এটলিষ্ট তেওঁ ইয়াতে চাওক এই যিটো প্ৰডাকশ্যন ইয়াৰে এনভাইৰমেণ্টেল এটা কাম হৈছে চৰাই চিৰিকটিয়ে খাইছে লগতে তেওঁ বিক্ৰী কৰিছে আৰু কিমানজন মানুহ এতিয়া টোটেল ইয়াতে ইয়াতে মোৰ 12 জনলৈকে মই মানুহ লগাই লওঁ এই মাল চিঙা যিটো ডেটত আৰু আপোনাৰ ধৰি লওক বেছিকৈ লাগিলেও আৰু সেইফালেও ফাৰ্ম আছেতো সেইফালেও কৰাই থাকোঁ তেনেকৈ চলি আছে আৰু খেতি কৰাৰ আপোনাৰ কিমান দিন হ'ল এতিয়া খেতি কৰা হৈছে 24 বছৰ 24 বছৰ খেতিৰ লগত জড়িত হৈ আছে তো খেতিৰ বিষয়ে নলেজ বহুখিনি মানে সমস্তখিনিয়ে আছে বুলি ক'ম গতিকে তেখেতৰ যোগাযোগৰ নাম্বাৰটো দিছোঁ ইয়াতে আপুনি যদি বিশেষ কিবা জানিব লগা থাকে সময় মিলাই আপোনালোকে যোগাযোগ কৰি তেওঁলোকৰ লগত কথা পাতিব পাৰিব আৰু ডিটেইল জানিব পাৰিব আপোনাৰ ভিডিঅ' চাই বহু মানুহ মোৰ ওচৰলৈ আহিছে আপোনাক আগত ভিডিঅ' কৰি কৰি দিছে পাইছোঁ আৰু বহুত দূৰৰ পৰা আহিছে ভালো লাগে তেনেকৈ মানুহখিনি আহে মোৰ পৰা বাৰীখন চাবলৈ দিহা পৰামৰ্শ তেখেতসকলৰ পৰাও মই লওঁ মোৰ পৰাও লয় আৰু আমাৰ মাননীয় মন্ত্ৰী কৃষি মন্ত্ৰী ডাঙৰীয়াও অতুল বৰা ছাৰো আহি গৈছে মোৰ ইয়াত ভাল লাগিল আৰু এয়াই সেইখিনি বস্তু আহিব আৰু সেনেকুৱা মানুহক বিচাৰিও আহিব মানুহে কিন্তু কামখিনি আপুনি এনেকুৱা কৰি দেখাব লাগিব চ' এয়াই আৰু খেতি কৰি তেখেতে যিহেতু এখন নতুন গাড়ী কিনিছে আমিও আপোনালোকৰ আগত সেই বস্তুটো দেখালোঁ তাৰ লগতে তেখেতৰ এই বাৰীখনৰ ষ্টেটাছটো আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ ধন্যবাদ ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু এটা ভিডিঅ' কৰিম নে নকৰিম লাগিব নে নালাগিব সেই বিষয়ে কমেণ্ট কৰি জনাব আজগোটা ধন্যবাদ থেংক ইউ